হাই বন্ধুসকল, মই ডিব্ৰুগড় যাব ওলাইছোঁ। এতিয়া ৰাতি 9টা বজাত বাছ আহি আছে, আহিব আৰু 9টা বাজু হৈছে, আহি আছে। ডিব্ৰুগড় যাওঁ, আমাৰ শ্ব'ৰুম চাওক, গাড়ীও আছে। মই গাড়ীটো দেখাই দিওঁ ভালদৰে। যদি কাৰোবাৰ পচন্দ লাগিছে যোগাযোগ কৰিব পাৰে। মোৰ নাম্বাৰটো মই ডিছক্ৰিপশ্যনত দি দিম। যদি কাৰোবাৰ পচন্দ লাগিছে গাড়ীটো, মোক কণ্টেক্ট কৰিলে হ'ল, গাড়ীৰ ডিটেইলছ চব পাই যাব। এইটো চাওক, দুইটা মডেল আছে। মডেল দুইটা নহয়, কালাৰ বেলেগ বেলেগ আছে। এইটো গ্ৰে কালাৰ আৰু এইখন হ'ল হোৱাইট i4 LS 12 বহুত ধুনীয়া গাড়ীটো। টায়াৰ চাইজবিলাকো ডাঙৰ ডাঙৰ আছে। ঠিক আছে বাৰু বন্ধুসকল, মোৰ এতিয়া গাড়ী আহি আছে কিজানি, মই গাড়ীত উঠোঁ। এতিয়া বন্ধুসকল, বাছখনত উঠিলোঁ মই। এই ৰাতিত আন্ধাৰ দেখাই নাপায়। এই 7 নম্বৰ চিট মোৰ, এনেকাই উঠিলোঁ। আন্ধাৰে মুন্ধাৰে লাইট জ্বলাইছে বাৰু, দেখাই নাপায় নহয়, ইমান আন্ধাৰ লাইট। বাছখনত উঠিলোঁ। ৰাতিপুৱা দেখাম, যাওঁ ধুনীয়াকৈ। কাইলৈ ৰাতিপুৱা লগ পাম। সেইখনে আছিলে মই অহা বাছখন। 7টা বাজিছে ৰাতিপুৱা, এতিয়া আহি পালোঁ। এইখনে হয় আমাৰ মালিকৰ যোনটো ডিব্ৰুগড়ৰ ৱৰ্কশ্বপখন। অলপ ওচৰৰ পৰা দেখাওঁ ৰ'ব হা। চিকিউৰিটিয়ে উঠাই নাই নেকি ৱৰ্কশ্বপ। ইয়াতে আহিছোঁ মই, এতিয়া মানুহটো নাই, তালা মাৰিছে নেকি চাওঁ ৰ। চিকিউৰিটি হৈ আছে। গেটটো লগাই দিলোঁ। মই আহি পেলাই ৱৰ্কশ্বপটো দেখাই দিলোঁ। Dear Brishmohan and Sons Private Limited Service বন্ধ আছে। বন্ধ আছে। এতিয়া ভিতৰত কি কৰিম, মই অলপ বাহিৰত ফুৰোঁ। এইখনৰ কাৰণে আহিব লগাইছে। এই পাৰ্টনাৰখন, এইটো এই পাৰ্টনাৰখনে মাতিছে মোক, এইখনৰ কাৰণে আহিব লগাইছে। মস্ত হাৰামি আছে এই বাছটো। বাৰে বাৰে মানুহ মাতিব পাৰে গুৱাহাটীৰ পৰা। এইটো আমাৰ বেমাৰ হৈ থাকে, মানুহটো ভাল নহয়, ইমান বেমাৰ হৈ থাকে।